আপোনালোকক লৈ আহিছো গভর্নমেন্ট অফ ইন্ডিয়ার আন্ডার অফ মিনিষ্ট্রি অফ শিপিং ডাইরেক্টরেট অফ লাইট হাউসেস অফ লাইট শিপস এই লাইট হাউস দেখাবলৈ লৈ আহিছো ত্রিবান্দ্রম ভেরি গুড আফটারনুন আশা করছো আপনার সকল কুশলে আছে বলক এটি নতুন ভিডিওলৈ আমি আগবাড়ো ত্রিবান্দ্রমত থকা লাইট হাউস উপভোগ করো ভিডিওটোত মোৰ লগত জড়িত হৈ থাকিব ইয়াতে এডাল্টৰ এণ্ট্ৰি ফিজ মাত্ৰ 20 rupees 10 rupees ফৰ চিনিয়াৰ চিটিজেন এণ্ড ষ্টুডেণ্টৰ কাৰণে 10 rupees হয় আৰু কেমেৰা মোবাইল ফোন এইবিলাকত 10 টকা লয় লাইট হাউচতে লাগি থকা এই আপোনালোকে বীচ দেখিবলৈ পাইছে এয়া হৈছে কবলম বীচ আমি তালৈকে যাম বাৰু আগতে লাইট হাউচত কি আছে চাই লওঁগৈ বৰ ধুনীয়া মনোমোহা দৃশ্য দেখি এইয়া চাওক এইটো লাইট হাউচ আমি ভিতৰলৈ গুচি যাম চাওক মোৰ বেক চাইডে কি ধুনীয়া ভিউ পইণ্ট ৰাখিছে ইয়াৰ পৰা বীচ উপভোগ কৰিব পৰা যাব একদম আৰ্টিষ্টিক চিনাৰী দেই লাইট হাউচৰ সন্মুখত ৰৈ আছো বলকচোন এইফালে এণ্ট্ৰি কৰিব লাগিব লাইট হাউচত এইটো চাওক এয়া এণ্ট্ৰেন্স লাইট হাউচৰ ভিতৰলৈ সোমাই গৈ আছো এইফালে চাওঁ কি লিফ্টৰ ব্যৱস্থা আছে চাগে ভিতৰত ইয়াতে এটাই যিহেতু লিফ্ট এইকাৰণে মানুহ এবাৰ গৈ পেলাই থৈ আহিব আৰু নেক্সট আপোনাৰ লিফ্টটো নামি আহিব তাৰপিছতে মানুহ যাব পাৰিব এনে চাইডেদি বাৰু চিৰি আছে চিৰিৰে খোজকাঢ়ি খোজকাঢ়িও যাব পাৰিব আপোনালোকে ষ্টেপটো দি আকৌ ওপৰলৈ যাব লাগিব সেইটো লাষ্ট এইফালে আৰু কাঠৰ চিৰিৰে ওপৰলৈ উঠি যাব লাগিব টপলৈকে গৈ আছো অলপ ভয়ো লাগে মানুহ আহি পেলাই বেছি ভৰ্তি লাগিলে মানে ইয়াতে ৰ'ব পাৰিব এয়াই হৈছে লাইট হাউচ অ'কে ওপৰলৈ গুচি যামগৈ এইফালে কম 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 ফাষ্ট আৰামছে মাই গড চি এই মানুহ চাওক কেনেকৈ ভিৰ লাগিছে মানুহ ওপৰৰ পৰা দেখাই দিছোঁ কবলম বীচ এইয়া চাওক কবলম বীচ বিৰাট ভাল লাগিছে কিন্তু এইয়া চাওক ওপৰলৈ এইটো মানে লাইট হাউচৰ একদম টপ আমি একদম টপত আছোঁ বহুত ওপৰত আছোঁ কমেন্ট কৰি জনাব ড্ৰোনৰ ভিডিঅ' চোৱাৰ নিচিনা লাগিছেনে আমাৰ মানুহবিলাকে তলত আছে এইটোকে কয় লাইট হাউচ অফ ত্ৰিবান্দ্ৰম কেৰালা বহুত কিবা কিবি ৱাটাৰ এক্টিভিটিজো আছে এইবিলাক আমি কৰিব লাগিব চ' আমি ইয়াতে আৰু বেছি দেৰি কৰি নাথাকো ইয়াৰ পৰা ওলাই যাওঁগৈ চালোঁ লাইট হাউচ ড্ৰোন ভিউ লোৱাৰ নিচিনা ল'লোঁ এতিয়া গৈ আছোঁ বিচলৈ লাইট হাউচ পূৰা চাৰাউণ্ডিংটো দেখাই দিলোঁ লাইট হাউচক আমি ইয়াৰ পৰা বাই বাই কৰিলোঁ তো চলিয়ে আগে বাঢ়তে হে লৈ গৈ আছোঁ কবলম বীচত তাতে কি কি ৱাটাৰ এক্টিভিটিজ কৰিব পাৰি চাই লওঁ ভিডিঅ'টো জড়িত হৈ থাকিব মোৰ লগত হোপ আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব চেনেলটোৰ লগত জড়িত হৈ থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰি ফেমিলি মেম্বাৰ হৈ থাকিব হোটেল সমুদ্ৰ তাৰা সমুদ্ৰলৈ লৈ গৈ আছোঁ এইফালেদি লাইট হাউচৰ পৰা ওলাই আহিছোঁ এতিয়া গৈ আছোঁ সমুদ্ৰলৈ সমুদ্ৰলৈ কবলম বীচ চাওঁ কি কি এক্টিভিটিজ কৰিব পাৰি ইয়াতে আছেনে নাই বা এখন গৈ চাওঁ ওচৰলৈ এইয়া আহি পাইছোঁ সেই কবলম বীচ ইয়াৰে ডাঙৰ বীচ আৰু এইখন বাহ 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 মজা বীচ মানে আৰু কৰে না এইয়া চক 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 বৰ ধুনীয়া